ক্ষত বিক্ষত মহানগর রাজপথত মৃত্যুর গিরিলি উন্নয়নের দুহাই দি বিধ্বস্ত করা হয়েছে পথ উপপথ মহানগরীর সকল ফালের পর রাজপথ কিংবা পথ উপপথত এতিয়া বৃহৎ বৃহৎ গাঁত পথসমূহ মেরামতি নকরার বাবে সৃষ্টি হওয়া গাঁত নহয় এইবর পানির পাইপ টেলিকমর তার স্থাপনের লগতে ভিন্ন কামর অজুহাতত হান্দি ঘুকটি ক্ষত বিক্ষত করা এই সমূহ পথ সপিয়ে নকয় মিশা রাজপথত প্রকাণ্ড প্রকাণ্ড গাঁতেরে এয়া শিলপুখুরী গুয়াহাটী ক্লাব শ্রেণীকুঠির হাড়ঘুলির দৃশ্য পথর এই বৃহৎ বৃহৎ গাঁতে হাত পা উলিয়াছে মৃত্যুক কেবলমাত্র জাইকা বা কেবলমাত্র জলবোর্ডৰ নহয় এয়া ইলেকট্রিসিটি ডিপার্টমেন্টৰ যি কেবুল সেই কেবুল ভৰোৱাৰ বাবে তেওঁলোকে ইয়াত গাঁত খান্দি মহানগৰীৰ ৰাজপথত খান্দি থোৱা এই গাঁতসমূহৰ বাবে যাতায়াতত ৰাইজ সন্মুখীন হৈ আহিছে ভয়ংকৰ সমস্যাৰ এইটো মানে একে সময়তে গোটেইবিলাক গাঁত যে খান্দি দিছে এইটো এটা ডাঙৰ সমস্যা হৈছে আৰু কোনো বেৰা দিয়া ইয়াত মানে এইটোত বাৰু দিছে আৰু সেইপিনে এটা আছে এইটো ৰাস্তাতে এতিয়া কিমানটা আছে পোন্ধৰটা আছে গতিকে যথেষ্ট অসুবিধা হৈছে মানুহৰ ঠিকিদাৰে গাঁত দিয়ে এইবিলাক আপোনালোকে জনাইছিল নে কাম যেতিয়া আধাত এৰি দিছিলে তেতিয়া চবৰে জনা হৈছে এতিয়া এনেকুৱা হৈ গৈছে মানুহ যাব নোৱাৰা ৰাস্তা কাম এৰি দিছে কমেও ৰছী টানি দিয়ক এইটো কমচে কম গণেশগুৰিৰ ৰাজপথত থকা এনে গাঁতৰ বাবে বৃহস্পতিবাৰে অকাল মৃত্যু সাৱটি লৈছিল প্ৰিয়া কুমাৰী নামৰ ছাত্ৰীগৰাকীয়ে ৰাজপথত এই গাঁতসমূহ পুতি পেলোৱাৰ সকিয়নিৰে সংবাদ মাধ্যমে সোঁৱৰাই আহিছিল মাজে মধ্যে কিন্তু দিনৰ পিছত দিন ধৰি উন্মুক্ত কৰি ৰখা গাঁতসমূহ পুতিবলৈ গুৰুত্ব নাই কোনো বিভাগৰে ভিন্ন কামৰ বাবে খন্দা গাঁত পুতিব কোনে বিভাগসমূহৰ সমন্বয়হীনতাৰ বাবে এই গাঁতসমূহ পৰ্যবেক্ষিত হয় মৰণ ফান্দলৈ সেয়া গণেশগুৰিৰ শোকাবহ ঘটনাৰ পিছত স্বীকাৰ কৰিলে মহানগৰ উপায়ুক্তই মোষ্ট ইম্পৰ্টেণ্টলি কৰ্ডিনেশ্যনৰ দৰকাৰ আছে বিভিন্ন ধৰণৰ যে কোনোবা যদি ৰাস্তাটো টাচ কৰে এন অ' চি ক'তবা এটা ফালে পৰা লয় তাৰপিছত ট্ৰেফিকক জনাব লাগে তাৰপিছত পি ডব্লিউ ডিক জনাব লাগে যে বিভাগ আছে তাৰ এটা টাইমলাইন হ'ব লাগে মেইন আমি ইছ্যু ফেচ কৰি আছোঁ কণ্ট্ৰেক্টৰ্ছ ৰিলেটেড তো এইবিলাক আমি শ্বৰ্ট আউট কৰিম আৰু মই আশা কৰোঁ যে কৰ্ডিনেশ্যনটো ভাল হ'ব গুৱাহাটীৰ বাহিৰৰ অঞ্চলতো একেই দুৰৱস্থা মহানগৰী গণেশগুৰিৰ দৰে অনুৰূপ শোকাবহ ঘটনা সংঘটিত হৈছিল ডিব্ৰুগড়তো চহৰখনৰ গ্ৰেহেম বজাৰৰ ৰাজপথত খন্দা গাঁতত পৰি বুধবাৰে নিশা মৃত্যু সাৱটিছিল এজনে শেহতীয়াকৈ ডিব্ৰুগড় চহৰৰ বিভিন্ন প্ৰান্তত খান্দি খান্দি কৰা হৈছে 5,320টা গাঁত গুৱাহাটী অথবা ডিব্ৰুগড় নহয় প্ৰতিখন জিলাত অব্যাহত জল জীৱন মিছনৰ কামো এই অভিযানৰ বাবে পাইপ স্থাপনৰ বাবদ খন্দা হৈছে পথসমূহ এনে গাঁতসমূহ পুতিবলৈ গুৱাহাটী অথবা বাহিৰত এতিয়া তৎপৰ চৰকাৰ প্ৰশাসন কিন্তু প্ৰশাসনৰ এই তৎপৰতাত নিৰ্লজ্জভাৱে আহে কিয় এটা দুৰ্ঘটনাৰ পিছতহে সেয়াও এক ডাঙৰ প্ৰশ্ন ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ